হেই গাইছ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আমাৰ আজি ভিডিঅ' ফাৰ্ষ্ট আপডেটটো হৈছে অসমৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাৰ ওপৰত। চ' ফাইনেলি ডিম্পু বৰুৱাই ইংলেণ্ডৰ লগ কৰিলে মিক্সা শৰ্মাক। মিক্সা শৰ্মাক কোন আপোনালোকে জানে যে যেতিয়া লকডাউনৰ সময়ত ইংলেণ্ডৰ ভিডিঅ' ডিম্পুৱে ইউটিউব চেনেলত আপলোড কৰিলে, সেই ভিডিঅ'টো ইংলেণ্ডৰ পৰা মিক্সা শৰ্মাই দিছিল ডিম্পু বৰুৱাক। আৰু সেই মিক্সা শৰ্মাক ফাইনেলি ডিম্পু বৰুৱাই লগ কৰিলে। তো বহুত দিন থাকিলো ইংল্যান্ডত, এতিয়া লাহে লাহে যাব লাগে, কিন্তু যোৱাৰ আগতে এয়া মিস খাবা। হ্যালো, কি খবর সকলোরে? ও ভালে হ খবর সকলোরে, সাগে মানে তো সকলোরে খবর ভাল, সাগে ভালে থাকক আপোনালোকে। মই জলদি যাম আৰু, কিন্তু মিস খাবা। তে ইমান এটা ধুনীয়া ঠাইত থাকে, মানে ইংল্যান্ডৰ সকলোতকৈ ধুনীয়া ঠাইটো এখেতসকলে রাজত্ব কৰি লৈছে বুলি ক'ব পাৰি। তো মজা ঠাই, মই ভিডিঅ' এটা দিম চাব দক। তো ধুনীয়া বুলি এইকাৰণে কৈছোঁ কাৰণ মিস্কাবাহঁতৰ ঘৰৰ কাষতে সৌটো আছে, বুজ আল আৰবৰ নাতিনীয়েক সৰু, সেইটো হেৰি কৰি থৈ দিছে, চাওক সেইটো, সেইটোৰ ওপৰতো যাব পাৰি। আমাৰ যি নেক্সট আপডেটটো হৈছে বিকাশ চেত্ৰীৰ ওপৰত। বিকাশ চেত্ৰীয়ে অল আছাম ৰাইড 2.0 কৰিব গৈ আছে, আৰু কেতিয়া যাব সেইটো কৈছে যে সেই ডেটটো হৈছে 29 আগষ্ট 2022। আমাৰ যি নেক্সট আপডেটটো হৈছে খাতি অসমীয়া ব্লগৰ অৰ্থাৎ প্ৰতীকদাৰ ওপৰত। প্ৰতীকদাই বিতৰ্কৰ মাজত সোমাই পৰিছে এটা ভিডিঅ'ৰ জৰিয়তে, সেই ভিডিঅ' ক্লিপটো চাই লওঁ আহকচোন। আৰু এই ভিডিঅ'টোৰ বাবে প্ৰতীকদাই সেই ভিডিঅ'টোত বহুতে কমেণ্ট কৰিছে, প্ৰতীকদাই অসমীয়া গামোচাখনক অসন্মান কৰিছে। আচলতে যিসকলে সেই ভিডিঅ'টো সেইখন গামোচা বুলি ভাবিছে, আচলতে সেইখন গামোচা নহয়, সেইটো এটা পলিথিন। আৰু ইয়াৰ ওপৰত প্ৰতীকদাই ৰিয়েক্ট কৰিছে, কি কৈছে সৰু ভিডিঅ' ক্লিপ এটা চাই লওঁ আহকচোন। আছিলোঁ ৰাতিপুৱা আজি ইউটিউবত আৰু বহুত বেয়া লাগিলে, দুটামানে কমেণ্ট লিখিছে যে মই গামোচাখন দলিয়াই দিছোঁ। বহুতে জানে মোক, মই অসমক লৈ পেলাই বহুত চেণ্টিমেণ্টেল হয়, এনেকুৱা ধৰণৰ কাম কেতিয়াও নকৰোঁ মই, আৰু গামোচা দি পেলাই মই গায়ে নমুচো, এনেকুৱা মানুহ হয় মই, কাৰণ মই ৰেচপেক্ট দিবৰ কাৰণে জানো গামোচাখন, কাৰণ নিজৰ এটা যিটো প্ৰাইড হয় সেইটো গামোচাতে আছে আমাৰ অসমীয়াৰ। গতিকে গামোচাখনৰ সন্মান মই দিবৰ কাৰণে ভালকৈ জানো, কাৰণ এই সন্মান মই ইটালীটো যেতিয়া গৈছিলোঁ মই গামোচাখন বান্ধি লৈ গৈছোঁ, যাতে যদি জিকো, নিজিকিলোঁ বাৰু, কিন্তু যিটো যদি জিকো মই সদায় লৈ যাম, যিটো কম্পিটিশ্যনতে নাযাওঁ কিয় মই সদায় লৈ যাম। বাৰু এইটো ছেকেণ্ডেৰী কথা, আপোনালোকে এটা কথা কৈ দিওঁ, কমেণ্ট লিখে আপোনালোকে ঠিক আছে, মোক বুলিয়ে নহয় চবকে আপোনালোকে কমেণ্ট লিখে, চব ইউটিউবৰকে কমেণ্ট লিখে, যদি কেতিয়াবা কিবা কমেণ্ট লিখে অলপ চাই চিতি পেলাই কমেণ্ট লিখিব, ঠিক আছে, কাৰণ এইটো বস্তু ভাল নহয় আপুনি কাৰোবাক লিখে। যেতিয়া ভিডিঅ'টো আপোনালোকে ভালকৈ চাব, ভিডিঅ'টোত মই পলিথিন এটাৰ পৰা, যেতিয়া জিমত গ'লোঁ যোৰহাটত, গ'ল জিমত গৈছিলোঁ মই, আৰু তাতে গৈ পেলাই পলিথিন এটাৰ পৰা মোৰ জোতাযোৰ ওলাইছোঁ মাত্ৰ, আৰু পলিথিনটো মই পেলাই দিছোঁ, দুটামানে ভাবিছে এখন গামোচা হয়, এইটো বস্তু ভাল নহয়। গতিকে কমেণ্ট লিখাৰ আগতে আপোনালোকক কাইণ্ডলি এটা ৰিকুৱেষ্ট কৰোঁ মই, চাই চিতি পেলাই কমেণ্ট লিখিব প্লিজ, মোক বুলিয়ে নহয় চবৰ কথা কৈ আছোঁ মই, চবকে যাকে কমেণ্ট নকৰে কিয়। যিজনে লিখিছে বহুত দীঘলীয়া কমেণ্ট এটা লিখিছিলে, এতিয়া ডিলিট কৰি দিছে, আৰু মই হেনো নাজানো, নিজৰ কালচাৰ নাজানো, গতিকে মোক কালচাৰ শিকাবৰ কাৰণে নাহিব, কাৰণ মোৰ সমান অসমীয়া অসমতো নাই, মই যিমান খাতি অসমীয়াগিৰি দেখাই ফুৰিছোঁ গোটেই অসমতো নাই, গতিকে প্লিজ কালচাৰৰ ওপৰত মোক লেকচাৰ নিদিব, এটা হাম্বল ৰিকুৱেষ্ট। আমাৰ যি ভিডিঅ'টো ইমানেই আছিল, যদি ভিডিঅ'টো চাব লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ চেনেলটো কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই।